বজেন্দা বুঢ়া ভাগৰ আকৌ কি হ'ল? ৰাস্তা বজাৰ লগে লগে আহিম বুলি কৈছিলে নহয়, ক'ত আহিবলৈ দেখাই নাই দেখোন। অঁ, 8 বাজি গ'লে দেখোন, বুঢ়া আহিব লাগে নহয় ইমান টাইম। বজেন্দা বুঢ়াই যাম বুলি কৈ কেনেবাকে নেযাব নেকি আকৌ? এ যাব যাব, কিয় নেযাব, নিজে যাম বুলি কৈছে। ললিতদাও যাব নেকি জানো? যায় নাযায় তেওঁ ভাগৰ আকৌ ভয়টো বেছি নহয়। লগত যাব পৰা হলে ভাল আছিলে, নিমিলে নহয়। তাত গৈ ভিডিঅ' এটা বনাব পৰা হলে, তেনেকুৱা ভিডিঅ'বোৰ চাই যে মানুহে বৰ ভাল পায়। যাব লাগে বুলি ভয়তে নোলাবও পাৰে, ঠিক নাই? ললিতদা, আমাৰ লগত যাবনে? আহক। ওৱে বজেন, তহঁতি ইমান দেৰি কৰিলি নে? তহঁতি আহিবি আহিবি বুলি মই অথনিৰ পৰা ৰখি আছো। কি কয়? তোন এনেকুৱা কামত গৈ মই বেলেগ ভাল পাওঁ নহয়, গৈছো ৰ। হেৰা মোৰ শ্ৰীমতী, মই গৈ থাকো দেই। ওৱে বজেন, এই বুঢ়াটো 8 বজাত আহিম বুলি কৈ অহাই নাই যে। তাকে, আমি অকমান আগবাঢ়ি গৈ থাকোচোন বলক। ললিতা আংকালে দেখোন আপোনাৰ এইবোৰ কামত যাবলৈ ভয়ে লাগে, আজি যে যাবলৈ পুৰা ঠেং দাঙি আছে, আজি ভয় লগা নাই নেকি? ওৱে বজেন, ভয় নালাগিবলৈ আজি দিনত হলিউডৰ ভূতৰ চিনেমা 3 চাই ললো নহয়। তাত যিকেইজনীহে ভূতনী ওলাই অ, সেইকেইজনী চাই ললে আমাৰ লোকেল ভূত বাঘবোৰে যদি ওচৰত আহি দপদপাই থাকে তেতিয়াওতো ভয় নালাগে। আয়ো আৰু ললিতদা, ফুটুকন ভাইটি নাই নি ঘৰত, তাৰ মাত নুশুনিলো যে। মই হলো ধনিয়াম হাত ঘাট হয়া কণি, মোৰ জানো কিবা হব পাৰে। গম পালে বাৰু ঘৰত তোমালোকক গালি নিদিবনে? দিব, উপায়তো নাই, যাবলৈ হলে এতিয়া গালি খাবই লাগিব আৰু। 8 বজাৰ লগে লগে যোৱা কথা আছিলে নহয়, এতিয়া দেখোন 8 বাজিয়ে গ'ল, কেলে ধুনীয়াকৈ নাযায় নেকি? যাব যাব, আমিতো যাবলৈ 7 বজাতে ভাত পানী খাই ৰেডি, মামা এতিয়া খাইছেহে চাগে। এইকেইটা দেখোন ইয়াৰ পালেহি, অকমান দেৰি হোৱা দেখি বজেনে পঠিয়াই দিছে যেন পাইছো। ঐ গেনামু খোলালি, তুমি যাব নালাগে, ঘৰত থাকা। ভিনদেউৰ লগত মই গ'লেনো কি হ'ব কিবা? আজিকালি যে আপুনি মোক কলেকো লৈ নেযায়, অকল হেন দুটাকে নিয়ে। সেইকাৰণে মোৰ বেবী নোহোৱা আগতে নিজৰ সংস্থাপনটো কৰি লোৱা। আৰে ফুকন, তইতো কনচেঙৰ ঘৰত থাকিম বুলিহে কৈছিলি, ইয়াত আকৌ কি কৰিছ? নহয় থাকিম কি, আজি আকৌ আমাৰ গধূলিকৈ কাৰ্যসূচীটো আছে যে, সেইকাৰণে ভাতটো খাই গোটেইকেইটা গুচি আহিলো। মোৰটো আছে, তহঁতৰ এইবোৰত গৈ যে তহঁতি বেলেগ চখ পা আৰু ন। তহঁত দুটাক ঘৰত একো নকয় নেকি হা? তহঁতৰ বাপেহঁতকহে দম দিব লাগিব। ঐ ললিত, যাবলৈ দে যাবলৈ দে, মোৰ ঘৰকেইটাৰ লগত কেনেকৈ লৈ আহিছো দেখিছ নাই? তহঁতক এইবোৰ কামত লৈ আহিছে, বৰ ভাল কাম কৰিছে আৰু। হেই চালা ললিত বেলপুং, তোক চালা মই ইনেই বেলপুং বুলি কওঁ নেকি? কাইলৈ পৰহিলৈ ভাই আমি মৰি থাকিম, সেহেঁতিয়েতো জীয়াই থাকিব। আমি জীয়াই থকা কিন্নতে যদি সিহঁতক এইবোৰ কথা ভালকৈ শিকাই বুজাই নলওঁ, সিহঁতি পিছত কিডাল কৰিব? তইতো অকল ল'ৰা ছোৱালী ঘৰৰ ভিতৰতে সোমাই থব জান। ওৱে ল'ৰাকেইটা বাপেৰ কথা বাদ দে, মোৰ লগত আহ, বাপেৰে জিঅ' টিভিত ফেশ্বন টিভি চাওঁতে জিন্দেগী যাবগৈ আৰু, বাকী একো কৰিব নোৱাৰে। একো নহয় দিয়ক ললিতদা, আহিলে যেতিয়া যাওক আৰু, তেতিয়া কোনোবা এডোখৰ ৰৈ থাকিব। ওৱে বজেন, এতিয়া তহঁতক মই যেনেকৈ কৰিবলৈ কওঁ তেনেকৈ কৰিবি দেই। সি চালা মৰি গ'লেও গম পাব নালাগিব আমি তাক জৱনিকা পেলাবলৈ আহিছোঁ বুলি। তেনেকুৱাকৈ গম পাবলৈ হ'লে আমাৰ গোটেইসোপাকে ইয়াত জিন্দা জিন্দা পুতি দিব। ল'ৰাকেইটা, তোমালোক কোনো আমাৰ লগত আহিব নালাগে দেই, গোটেইকেইটা ইয়াতে ৰখি থাকা। আমি নেযাওঁ দেই, তেহেঁতিয়ে যাওক, আমি যাবলৈ হলে দেউতাই আমাক খাব। এতিয়া ফচাফচ জালকেইখন তুলি লওঁগে আৰু মনত ৰাখিবি, বাকৰ চকু আমাৰ ওপৰত, নিচাকে গম পাবলৈ নিদিবি, একদম নৰ্মেল থাকিবি। আৰু হানি সিঙে তহঁতক জেগাডোখৰ কৈ দিলে নহয় জালখন ক'ত পাতিলে।
বজেন্দা কালি যে এনেই আহিলো দেই, মাছ খোৱা নহলে আৰু আজি নাপাবলৈ হলে আলু কিবা মই গালিয়ে খাব লাগিব, ময়ো খাব লাগিব। আজি ৰাতিপুৱা পেহীয়ে মোক যিখনে গালি দিছে ও, তেতিয়াহলে মাল উঠাই দিওঁ। অ তেলমণি বদতি, বহুত মাছ লাগিলে দেই। অ বহুত মাছ লাগিলে, একদিন যে খায়ো বেলেগ ভাল লাগিব ন ভোলা। এ নকব আৰু বজেন্দা, একদম টেষ্টি টেষ্টি। বৈ পাৰতে ওৱামগে বৈ, ইয়াতে আলে পৰিবহে। মৰি যাবি আৰু। জানো বাক হৈছে মাছ খোৱা ভূত ভূতৰ নিচিনাই হব। আৰু মই কিতাপখনত পঢ়িবলৈ পাইছিলো বাকৰ বোলে জুলুঙা এটা থাকে, সেই জুলুঙাটো তেতিয়া সদায় লগত লৈ ফুৰে। জুলুঙা কি জুলুঙা? নাজানো নহয়, সেই জুলুঙাটোতে বাকবোৰৰ কিবা এটা থাকে আৰু। জুলুঙাটো পাই যোৱাৰ লগে লগে কি হব? ওই ভুলাই কোৱা নিচিনাকে তাৰ গৈল ভস পানী চেলুমনি বদতি। ওই হামিছিং, সঁচা কথা কবা, তুমি বাকলে ভয় কৰা নাই? সি বাকলে ভয় নকৰে, তাৰ কথা কেনেবাকে আহিবলৈ হলে পেনে চেনে মুঠি দিব। ওই পয়া লগা, থাকক থাকক দে, এইখিনি মাছ ভৰাব নালাগে, তেনেকে থাকক। আৰু তহঁতি গোটেইবোৰ ইয়াৰ পৰা আঁতৰি দে, বাকক মাছ খাবলৈ আহিবলৈ লাইনটো ক্লিয়াৰ কৰি দে। সেইটো হানিচিঙলে দেখিছনে কেনেকে পানীত নামি আছেগে, সেইটো যে নিচাকে ভয় নকৰে দেই। सुना तेरे कॉलेज में मेरे गाने बैन है, पढ़ने लिखने का तेरा ना कोई प्लान है, पास करा दू फोन घुमा दू, तेरे प्रिंसिपल भी योयो के फैन है। ओ धुनियम का दो पानी खुश गई ले, तकुन जपक जपक करे मातित खुश के ले जमात नहीं दिए। কেনেকে গম পাবি এতিয়া, ইমানখিনি নলেজ মোৰ নাই নহয়। এতিয়া কি কৰিব? তাক মাছ খাবলৈ দে আৰু জুলুঙাটো চাই থাক, ক'ৰবাত থৈ ল'বহি। কোনটো জুলুঙা এতিয়া কেনেকে গম পাম? ঐ পোৱা লগা, কেনেকুৱা লাগিছে ঐ চাই? এ বৰ্তা, আপুনি ক'লে বিগ বছত বোলে বেলেগ মাৰপিট, ক'তা মোক চুপতিহে মাৰি আছে দেখোন। ওই তহঁতি কি কৰ, তালে যাবি নে? যদি গালি দিয়ে মই যাওঁ দে, তহঁতি নাহিলেও নাই। ওই পুতুকন ময়ো যাওঁ, তই কি কৰ কৰ। তই কাছে আংকুলৰ লগত কোট মৰিবলৈ আহিলো হয়, আজি দেখিছো এইটো আমাক গোটেইবোৰকে চুবাই পেলাব। মই এই পাথৰটো কিনা চাই লুকাই থাকো দেই, এহেঁতৰ লগত যি হয় হওক আৰু। ধনিয়াম কাইদেউ, আমি তাৰ পৰা কিয় পলাইছো হয়? আপুনিয়ে দেখোন কৈছিলে বাকৰ জুলুঙাটো লৈ লোৱাৰ লগে লগে সি আমাক একো কৰিব নোৱাৰে। এইটো আমাৰ লগত থাকিলে সি আমাক একো কৰিব নোৱাৰে বুলি আপুনি ফুল এণ্ড ফাইনেল নহয়? আপোনাক কোনে কৈছিলে? মোৰ পাপা মণিৰাম।
আৰু মোৰ পাপাই আজিলৈকে মোক কেতিয়াও মিছা কথা কোৱা নাই। ঐ বাক আহ এতিয়া আমাৰ ওচৰলে আহ, নহলে তোৰ জুলুঙা আমি জ্বলাই দিম। জ্বলাই দে নহলে এইটো নমৰে। কেনেবাকে যদি তাৰ জুলুঙাটো তোৰ হাতৰ পৰা কাঢ়ি ল'বলৈ হয় তেতিয়া কিন্তু আমি এটাও নাবাচোঁ, আমাৰ গোটেও পাৰে। ওম নমঃ শিৱায়। অঁ জুলুঙা পাই যোৱাৰ লগে লগে সি এনেকৈ ৰখি থাকিব নেকি? আমাৰ গোটে সোপাকে ইয়াতে পুতি মাৰিব। ঐ বজেনে তোল জ্বলা। মানে সি এতিয়া মৰি থাকিব। ঐ পুতুকন দেখিছ নাই জুলুঙাটো জ্বলাই দিয়াৰ লগে লগে সিও কেনেকৈ জ্বলি গ'ল? মই তাক কোৱা নাছিলো তেহেঁতৰ সেই জুলুঙাটোৱে মেইন বুলি? ঐ ভোলা বৈ বৈ আমিও যাওঁ, এতিয়া কোনো হয় যেন পাইছো। ঐ বজেন, মোৰ দেউতা মণিৰাম ফাল্টু মানুহ বুলি ভাবিছিলি, এতিয়া দেখিলি নাই? সঁচাকে দেই, আগৰ দিনৰ মানুহবোৰে বহুত কথা জানে। মোৰ চকু সন্মুখতে জ্বলি আছে যদিও কিবা সপোন সপোনহে লাগিছে। বাক মৰি গল, বাকৰ হৈ গল, গৈল ভাত পানী। বাকক মাৰি দিলে দেই, কম নহয়, মই আকৌ বাকে আমাকহে মাৰিব বুলি ভাবিছিলো। মই আহি গলো যে নো টেনচন, বাকক আহিবলৈ দিয়ক, মই তাক আজি ঘুচি আহিলেও মাৰিম।